নমস্কাৰ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ জন্মজয়ন্তীৰ লগত সংগতি ৰাখি অৰুণোদয় মহিলা সমিতি নোৱালী অৰ্থাৎ আৰু স্থানীয় মহিলা সমিতি নকছাৰীবাসী ৰাইজৰ সহযোগত আমি গুৰুজনাৰ জন্মজয়ন্তী উপলক্ষে কুৰুসন্ধিয়া নাটখনি পৰিদৰ্শন কৰিবলৈ আগবাঢ়িছোঁ। এতিয়া পুৰুষৰ লগে লগে আমাৰ মহিলাসকলেও ভাওনাৰ ক্ষেত্ৰত যথেষ্ট আগবাঢ়ি গৈছে। পুৰুষে যেনেকৈ ভাওনাৰ অভিনয় কৰে সেই অনুপাতে মহিলাসকলেও যথেষ্ট সুন্দৰকৈ অভিনয় কৰিছে। বিশেষকৈ আমাৰ মহিলা বোৱাৰী আৰু লগতে আমাৰ নতুন প্ৰজন্ম এই যুৱতীসকল আছে আমাৰ কাষতে, তেওঁলোকলৈ সুন্দৰকৈ অভিনয় কৰিছে আৰু যথেষ্ট তেওঁলোকৰ অভিজ্ঞতা আছে, সেই অনুপাতে তেওঁলোকৰ অভিনেতাৰ দক্ষতা তেওঁলোকে প্ৰকাশ কৰিছে। এতিয়া বৰ্তমানেও দেখিছোঁ আমাৰ বিভিন্ন অপসংস্কৃতি অসমত বিৰাজ কৰিছে, গতিকে আমাৰ অসমীয়া জাতিটো ৰক্ষা কৰিবলৈ হ'লে আমি গুৰুজনাৰ সংস্কৃতিখিনিৰ যদি আমি আঁকোৱালি নলওঁ, এনেকৈ যদি আমি ভাওনা বা ইত্যাদি সংস্কৃতিখিনি নিশিকোঁ, নিশ্চয় আমাৰ অসমীয়া সমাজ বা জাতিটো অথলে যাব, অধুগতিয়ে যাব। গতিকে এই নতুন প্ৰজন্ম যুৱতীসকলে সুন্দৰকৈ তেওঁলোকে এই আঁকোৱালি লৈছে। গতিকে বৰ্তমান দিনত মোবাইলৰ লগত বেছি ব্যস্ত নাথাকি এনেকৈ যদি গুৰুজনাৰ সংস্কৃতিৰ ওপৰত তেওঁলোকে ব্যস্ত থাকি নিজৰ এই অভিনয় বা অৰ্থাৎ জাতিটোক মানে উজ্জ্বল কৰিবৰ কাৰণে তেওঁলোকে ভগৱন্তৰ লগতে আপোনালোকৰ সহায় অনুভূতি আমি বিচাৰিছোঁ। গতিকে আমি সদৌতি ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই নাটখনি আমি অহা অক্টোবৰ 8 তাৰিখে আমি প্ৰদৰ্শন কৰিম। গতিকে অসমৰ সমূহ সকলো ৰাইজকে আমি এই নাটভাগী উপভোগ কৰিবলৈ কাৰণে আমন্ত্ৰণ জনাইছোঁ। বহুত ভাল লাগিছে, আমি মহিলাসকলে আগবাঢ়ি আহিছোঁ। সদায় মই পুৰুষসকলকে কৰি থকা দেখোঁ আৰু মোৰ বহুত আগ্ৰহ আছিল কৰিবলৈ। ইয়াত মই সদায় মানে প্ৰতিবছৰে ভাওনা চাবলৈ যাওঁ, কৰিবলৈ বহুত আশা থাকে আৰু সেইবাবে ইয়াত আগবাঢ়ি আহিলোঁ কৰিবলৈ। আৰু বহুত ভাল লাগিছে, আমাৰ ছাৰে হিতেশ্বৰ ছাৰে বহুত ভালকৈ শিকাইছে, বহুত ভাল লাগিছে। মই কৃষ্ণ হয়, সব মুখস্থ হৈছে, কৰি আছোঁ আৰু কি হয়গৈ ভাওনাত। মই অৰ্জুন ভাও লৈছোঁ, বহুতেই ভাল লাগিছে, আগতে এনেকৈ কৰি পোৱা নাই আৰু এইবাৰ প্ৰথম নাই কৰা হয়। অলপ অলপ ভয় লাগিছে বাৰু, ইমানো ভয় লগা নাই, ছাৰে মোক বহুত ধুনীয়াকৈ শিকাইছে আৰু চবৰে সঁহাৰি পাইছোঁ, যেনেকৈ শিকাইছে কৰিবলৈ চেষ্টা কৰিছোঁ যিমান দূৰ পাৰোঁ। বচন চব মুখস্থ হ'ল।